লাগিছে বহুত জিন্দা আমাৰ কোকৰাজৰ অধিবেশনৰ কাৰণে ফিল্ডৰ আগত সমুখত এনেকে মেইন একচুৱেলি গেটখন ধুনীয়াকৈ সজাই লৈছে মধু অসম ৰাজ্যিক ছাত্ৰ সন্থাৰ দ্বিতীয় সংখ্যক কেন্দ্ৰীয় অধিবেশন কোকৰাজাৰ 2023 এনেকে ধুনীয়াকৈ আমাৰ এই গেটখন বনাই লৈছে আৰু আজিৰ যিখিনি কাৰ্যসূচী ইয়াতে মই কিছু পৰিমাণে দেখুৱাব বিচাৰিম আৰু ফিল্ডৰ যিখিনি পৰিৱেশ মই দেখুৱাব বিচাৰিছোঁ আই লাভ নাদিয়োগী এনেকৈ ডিজাইন কৰি উলিয়াইছে খুবেই ভাল লাগিছে আমাৰ অধিবেশনস্থলীৰ অল ইণ্ডিয়া কাম কাজ ঠিকে চলি আছে তো ভালকৈ কৰিবি হা যিখিনি দায়িত্ব এইখিনি ভালকৈ কৰিবি কিন্তু বৌ বঢ়িয়া জড়িয়তে দেখিবলৈ সক্ষম হব গতিকে সদসম ৰাজ্যিক ছাত্ৰ সন্থাৰ যি দ্বিতীয়তম কেন্দ্ৰীয় অধিৱেশন কোকৰাজাৰ অধিৱেশন সফল হোৱা কামনা কৰিছো আৰু কাম সফল হবই বতা লাগিছে বহুত মিলনে আমাৰ ইয়াৰ পৰা কণ্ট্ৰল অধিবেশন স্থলীত এনেকে থলুৱা কিছুমান খাদ্যৰ ইয়াতে দোকান দিছে তো মই দেখুৱাব বিচাৰিছো হাপাঙিয়া পিঠা বৰিয়া কিমান দাম এটাৰ একটাই একটাই 5 টকা আৰু এইটো কি পিঠা বাসি পিঠা আৰু এটা পুৱা আৰু এটা আমাৰ টেকলি পিঠা এইটো কি ডাং পিঠা লাড়ু পিঠা না কি খুব সুন্দৰ নমস্কাৰ সকলোকে সদৌ নাজুকি ছাত্ৰ সন্থাৰ যি দ্বিতীয়তম কেন্দ্ৰীয় ত্ৰিভাষিক কোকৰাজাৰ অধিৱেশনৰ আজি প্ৰথম দিন আৰু প্ৰথম দিনৰ যি ৰাতিপুৱাৰ পৰা আমাৰ বিভিন্ন কাৰ্যসূচী চলি আছে মই অহাত পলম হৈছে একচুৱেলি এইকাৰণে মই আৰু এটা ভিডিঅ'ত গোটেইখিনি দেখুৱাব পাৰিম আৰু এতিয়া মই দেখুৱাই আছোঁ আমাৰ অলপ আগত কাতিকা নৃত্য হৈ গৈছে আৰু সাধাৰণ সম্পাদক অৰবিন্দ দাৰ বহু আমাৰ কাতিকা নৃত্য কৰিছে বহু নৃত্য কৰিছা বহু একদম পিছত পৰিছে ভাল লাগিছে কিন্তু মই এতিয়া আপলোড কৰি আছোঁ আৰু ময়ো নৃত্য কৰিছোঁ মই নৃত্য কৰাখিনি আজি দেখুৱাব নোৱাৰিম আৰু সন্ধ্যা সময় পিছতে আমাৰ এউৰি উৎসৱ যি নাথযোগী জনগোষ্ঠীৰ এউৰি উৎসৱ আমাৰ কাৰ্যসূচী আছে মই গোটেইখিনি দেখুৱাম গতিকে মই এতিয়া